ভাৰত এখন উন্নত প্ৰগতিশীল দেশ য'ত 40% মানুহে দৰিদ্ৰ সীমাৰ তলত বসবাস কৰে। সকলো ঠাইতে ভিক্ষাৰী দেখিবলৈ পোৱা যায় আৰু আমি সকলোৱে ভিক্ষাৰীক দান কৰি আহিছোঁ আৰু বহুতে বহুত টকা পইচাও দান কৰিছে। আজি আমি যিকেইজন ভিক্ষাৰীৰ কথা আলোচনা কৰিবলৈ গৈছোঁ তেওঁলোক হৈছে ভাৰতৰ আটাইতকৈ ধনী ভিক্ষাৰী। তেওঁলোকে আমাৰ দৰে জীৱন নিৰ্বাহ কৰে। তেওঁলোকৰ বেংক বেলেঞ্চ, দোকান, বহুত কিবাকিবি আছে। তেওঁলোকে কোটিপতি হলেও ভিক্ষা কৰাটো তেওঁলোকৰ এটা জীৱিকা। তেওঁলোকে বছৰ ধৰি বছৰ ভিক্ষা কৰি আহিছে। সেইসকলৰ আগৰ জেনেৰেশ্যনো ভিক্ষা কৰি ইনকাম কৰিছে। এতিয়া সময় নষ্ট নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰক, তেতিয়া আপোনালোকে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। ভিক্ষাৰী ভৰত জৈন। 49 বছৰ বয়সৰ ভৰত জৈন সদায় মুম্বাইৰ বিভিন্ন জেগাত ভিক্ষা কৰা দেখা যায়। তেওঁ 8-9 ঘণ্টা ধৰি ভিক্ষা কৰে। তেওঁ ইনকাম মাহে 65,000 টকা। বন্ধুসকল, আপোনালোকে অবাক হৈছে নেকি? এইটো স্বাভাৱিক বেপাৰ। তেওঁ ফ্লেট আছে আৰু কেইবাখনো তেওঁ দোকান ভাড়ালৈ দিছে। তেওঁ পৰিয়ালো তেওঁ লগতে থাকে। তেওঁ হৈছে ভাৰতৰ আটাইতকৈ ধনী ভিক্ষাৰী। পাপ্পু কুমাৰ। বিহাৰৰ বাসিন্দা পাপ্পু কুমাৰ পাটনাত থাকি ভিক্ষা কৰে। তেওঁ বেংকত 1 কোটি টকা জমা আছে। তেওঁ পাটনাৰ বিভিন্ন জেগাত ভিক্ষা কৰা দেখিবলৈ পোৱা যায়। ভিক্ষাৰী মাচু। ষ্টেণ্ডাৰ্ড ভিক্ষাৰীৰ ভিতৰত এই মাচু অন্যতম। মুম্বাইত তেওঁ ভিক্ষা কৰে। তেওঁ ডাঙৰ অট্টালিকা আছে, গাড়ী আছে আৰু বেংকত তেওঁ বহুত টকা জমা কৰি ৰাখিছে। কৃষ্ণ কুমাৰ গীতে। তেওঁ অনেক আনন্দৰে ভায়েকৰ সৈতে ফ্লেটত থাকে। এদিনত 8-9 ঘণ্টা তেওঁ ভিক্ষা কৰে। তেওঁ বেংকত কমেও 25-30 লাখ টকা জমা আছে। হাৰ্বিতয়া দেৱী। তেওঁ হৈছে ভাৰতৰ বিখ্যাত মহিলা ভিক্ষাৰী। তেওঁ দিনে 8-9 ঘণ্টা ভিক্ষা কৰে। তেওঁ ভাৰতৰ বিভিন্ন তীৰ্থস্থানত ভিক্ষা কৰিছে আৰু বিদেশো ভ্ৰমণ কৰিছে, যিটো সকলোৰে পক্ষে সম্ভৱ নহয়। সাংভাজী কালে। তেওঁ মুম্বাইৰ ইছলামপুৰত থাকি ভিক্ষা কৰে। তেওঁ প্ৰতিদিনে কমেও প্ৰায় 1,800 টকা ইনকাম কৰে। 2টা ঘৰ আৰু 1টা তেওঁ ডাঙৰ ফ্লেট আছে। তেওঁ বেংকত হয়তো বহুতো টকা জমা কৰি ৰাখিছে। ভিক্ষাৰী হাজি। তেওঁ মুম্বাইত থাকে। প্ৰতিদিনে তেওঁ ইনকাম কৰে 2,000 টকা। ধাৰ্মিক অনুষ্ঠানৰ সময়ত তেওঁ ইনকাম ডবল হৈ যায়। ঘৰ, 3টা ফ্লেট আৰু এম্ব্ৰইডাৰী তেওঁ দোকান আছে। বন্ধুসকল, এই ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল নিশ্চয় কমেণ্ট কৰি জনাব। যদি ভাল লাগে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।